চলি আছে আই পি এলৰ নিলাম। নিলামত অষ্ট্ৰেলিয়ান খেলুৱৈৰ নামত উঠিছে টকাৰ উজান। অষ্ট্ৰেলিয়ান তাৰকাৰ আকাশলংঘী দৰ আই পি এলৰ ইতিহাসত প্ৰথমবাৰলৈ 20 কোটিৰ ওপৰত খেলুৱৈৰ দৰ। এগৰাকী তাৰকা খেলুৱৈতকৈ আন এগৰাকী এখোপ চৰা। প্ৰথমে 20.50 কোটি টকাত অষ্ট্ৰেলিয়া দলটোৰ অধিনায়ক পেট কামিন্সক ক্ৰয় কৰিছিল ছানৰাইজাৰ্ছ হায়দৰাবাদে। তাৰ পাছতে 24.75 কোটি টকাত বিক্ৰী হ'ল কামিন্সৰ সতীৰ্থ মিচেল ষ্টাৰ্ক। হয়, বিশ্বকাপ অৰ্জনৰ পাছতে এতিয়া মূল্য বাঢ়িছে অষ্ট্ৰেলিয়ান খেলুৱৈৰ। চলি থকা আই পি এলৰ খেলুৱৈৰ নিলামত অষ্ট্ৰেলিয়ান খেলুৱৈৰ নামত উঠিছে টকাৰ উজান। আই পি এলৰ ইতিহাসত প্ৰথমবাৰৰ বাবে খেলুৱৈৰ দৰ উঠিল 20 কোটি টকাৰ ওপৰত আৰু বিশ্বজয়ী অষ্ট্ৰেলিয়াৰ দুগৰাকী খেলুৱৈয়ে লাভ কৰিছে এই দৰ। কিছু সময় পূৰ্বে শেহতীয়াকৈ বিশ্বকাপজয়ী দলটোৰ অধিনায়ক পেট কামিন্সক 20.50 কোটি টকাত ক্ৰয় কৰি ছানৰাইজাৰ্ছ হায়দৰাবাদে গঢ়িছিল অভিলেখ। কিন্তু কামিন্সৰ এই অভিলেখ নিটিকিল বেছি সময় আৰু তেওঁৰে দলীয় সতীৰ্থ মিচেল ষ্টাৰ্কক 24.75 কোটি টকাত কলকাতাই ক্ৰয় কৰি অভিলেখ গঢ়ে। এইদৰে ষ্টাৰ্ক আই পি এলৰ ইতিহাসৰ আটাইতকৈ মূল্যৱান খেলুৱৈত পৰিণত হয়। ষ্টাৰ্ক আৰু কামিন্সৰ পূৰ্বে সৰ্বাধিক দৰৰ খেলুৱৈ আছিল ইংলেণ্ডৰ ছেম কুৰাণ। অলৰাউণ্ডাৰগৰাকীক যোৱা ছিজনত পঞ্জাৱ কিংছে 18.50 কোটি টকাত ক্ৰয় কৰিছিল। ষ্টাৰ্কৰ বাবে নিলামত কলকাতাৰ লগত প্ৰতিযোগিতাত নামিছিল গুজৰাট টাইটানছ। ষ্টাৰ্ক কামিন্সৰ লগতে এই পৰ্যন্ত নিলামত 3গৰাকী খেলুৱৈৰ দৰ 10 কোটি টকাৰ ওপৰলৈ উঠিছে। ইপিনে নিউজিলেণ্ডৰ ডেৰিল মিচেলক 14 কোটি টকাত চেন্নাই ছুপাৰ কিংছে ক্ৰয় কৰিছে। ইয়াৰ বিপৰীতে ভাৰতৰ বলিং অলৰাউণ্ডাৰ হৰ্ষল পেটেলক 11.75 কোটি টকাত পঞ্জাৱ কিংছে ক্ৰয় কৰে আৰু ৱেষ্ট ইণ্ডিজৰ পেচাৰ আলজাৰী জোচেফক ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰে ক্ৰয় কৰে। কেৰিবিয়ান অলৰাউণ্ডাৰ ৰোভমেন পাৱেলক ৰাজস্থান ৰয়েলছে ক্ৰয় কৰে 7.40 কোটি টকাত। ইয়াৰ উপৰি ট্ৰেভিছ হেডক হায়দৰাবাদে 6.80 কোটি টকাত, শিৱম মাভিক 6.40 কোটি টকাত, লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে উমেশ যাদৱক 5.80 কোটি টকাত, গুজৰাট টাইটানছে জেৰাল্ড কটেজক 5 কোটি টকাত আৰু দিলশান মধুশংকাক 4.60 কোটি টকাত মুম্বাই ইণ্ডিয়ানছে ক্ৰয় কৰে। একেদৰে ক্ৰিছ ৱকছক 4.20 কোটি টকাত পঞ্জাৱে, হেৰি ব্ৰুকক দিল্লী কেপিটেলছে 4 কোটি টকাত, শাৰ্দুল ঠাকুৰক 4 কোটি টকাত আৰু বিশ্বকাপৰ চাঞ্চল্য ৰচিন ৰবীন্দ্ৰক 1.80 কোটি টকাত চেন্নাই ছুপাৰ কিংছে ক্ৰয় কৰে। শ্ৰীলংকাৰ স্পিনাৰ ৱানিন্দু হাছাৰাংগাক 1.50 কোটি টকাত হায়দৰাবাদে ক্ৰয় কৰে। জয়দেৱ উনাদকাটক 1.60 কোটি টকাত হায়দৰাবাদে ক্ৰয় কৰে। আফগান অলৰাউণ্ডাৰ আজমতুল্লাহ ওমাৰ জাইক 50 লাখত গুজৰাট টাইটেনছে, চেতন চাকাৰিয়া আৰু কে এছ ভৰতক 50 লাখ টকাত কলকাতাই, ত্ৰিষ্টান ষ্টাপছক 50 লাখ টকাত দিল্লীয়ে ক্ৰয় কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।